অতু উপদেশে আৱেষে জানিল বন্ধু কৃষ্ণ কিনো কৃপামুক কৰিলা হা যেন অচু দিলা অন্ধ ক মই এই মুহূৰ্তলৈকে চকু থাকিও অন্ধ হৈ আছিলো যে যিজনৰ কৃপাত মই জীৱন্ত চৈতন্য শক্তি পাইছো যিজনৰ কৃপাত মই চকুৰে দেখিছো যিজনৰ কৃপাত মই কাণেৰে শুনিছো যিজনৰ কৃপাত মই মুখেৰে খাইছো যিজনৰ কৃপাত মই ভৰিৰে গৈছো যিজনৰ কৃপাত মই হাতেৰে কৰিছো এই চৈতন্য শক্তি যিজনে দিছে সেইজনকেই মই আজিলৈকে চিনি পোৱা নাছিলো আজি আমাৰ বহুত মানুহে মানে এক ক্ষন্তেকো ঈশ্বৰৰ চিন্তা কৰিবলৈ সময় নাই গতিকে আমাৰ অৰ্জুনক কোৱাৰচলে কৈছে সাৰথিৰ কহুভেদ লোৱা তাৰ পৰিচ্ছেদ আনে নজানয় মহামতী যিকোটা যে মহাৰথী ৰথেশ্বৰী কৰাগতি ৰথ কোনো চলাও সাৰথী এই অৰ্জুন তুমি যিখন ৰথত উঠি মহাৰথী হিচাপে যুদ্ধত অৱতীৰ্ণ হৈছে কৰ্মত অগ্ৰগতি হৈছে সেই ৰথখন কিন্তু মই পৰিচালনা কৰি আছো সৰ্বত্ৰ সময়তে মনত ৰাখিবা গতিকে অৰ্জুনৰ ৰথখন যদি কৃষ্ণই পৰিচালনা কৰিছে আমাৰ ৰথখন কোনে পৰিচালনা কৰিছে আমাৰ ৰথখনৰ নাম কি দেহ ৰথ ঘোঁৰা মন ইন্দ্ৰি প্ৰাণ সেনাগন বিষয়ো অৰণ্য ভৈলতাৰ আজি আমি বিষয়ৰ চিন্তাত ইমান বিমুগ্ধ হৈ গৈছো যে যিজনৰ কাৰণে আমি চকুৰে দেখিছো কাণেৰে শুনিছো মুখেৰে খাইছো হাতেৰে কৰিছো ভৰিৰে গৈছো সেইজনৰ কথা শুনিবলৈ সেইজনৰ কথা ভাবিবলৈ সেইজনৰ কৰ্ম কৰিবলৈ সেইজনৰ স্থানলৈ যাবলৈ আমাৰ বহুতৰ সময়ৰ অৱকাশ নাই যদি আপোনাক যিজনে চৈতন্য কৰি ৰাখিছে সেইজনৰ কথা শুনিবলৈ সেইজনৰ কৰ্ম কৰিবলৈ সেইজনৰ স্থানলৈ যাবলৈ যদি আপোনাৰ অৱকাশ নাই আপোনাৰ ৰসখন কিন্তু ভালে নচলিব দেই আপোনাৰ ৰসখনত ঘূণে ধৰিব কেনেকৈ অৰ্হ গোল্ম পিত্ৰ কেঁচুমূৰীয়া মূৰৰ বিষ পেটৰ বিষ দাঁতৰ বিষ কঁকাল বিষ কাৰ কি বিকাৰ হ'ব ভুক্তভোগীসকলেহে জানিব তাৰ কাৰণে দায়ী কোন মন তাৰমানে মনে ঈশ্বৰৰ চিন্তা নকৰাৰ কাৰণেই ঈশ্বৰে তেওঁক শৰীৰত বিভিন্ন বিকাৰ দি দিব মনত ৰাখিব দেই গতিকে মনে পাপ কৰে যায় লাগয় জীৱত সি কাৰণে জীৱে দুখ ভোঞ্জে সংসাৰত গতিকে মনক সদাচৰ কৰিব নোৱাৰা কাৰণে মনক সংযম কৰিব নোৱাৰা কাৰণে মনৰ কবলত পৰি আজি আমাৰ সমাজত বহুতে নাখাবলগীয়া খাইছে নকৰিবলগীয়া কাম কৰিছে নাযাবলগীয়ালৈকে গৈছে যাৰ কাৰণে ভগৱন্তই দিয়া এশ বছৰ আমাৰ বহুতে ভোগ কৰিবলৈ পোৱা নাই আমাক প্ৰত্যেককে ভগৱন্তই এশ বছৰ দিছো বুলি বেদে সিদ্ধান্ত দিছে মনুষ্যৰ আয়ুসত বৰষ সংসাৰ মই মানুহ মাত্ৰেই এশ বছৰ দিছো কাকো কমাই দিয়া নাই কিন্তু মই গুৰুৰূপে যিবোৰ নীতি সদাচাৰ মানি চলিলে ভগৱানে দিয়াতকৈও আয়ুস বঢ়াব পাৰে সেই নীতি সদাচাৰৰ কথা মই ভাগৱতত লিখি থৈ আহিছো গতিকে ইয়াত আঠ প্ৰকাৰ সদাচাৰৰ কথা উল্লেখ আছে গতিকে আঠ প্ৰকাৰ সদাচাৰ কায়ৰ সদাচাৰ বাক্যৰ সদাচাৰ মনৰ সদাচাৰ গমন সদাচাৰ শৌচ সদাচাৰ অন্ন সদাচাৰ স্নান সদাচাৰ শয়ন সদাচাৰ আজি আমাৰ বহুত মানুহে শুবও নাজানে উঠিবও নাজানে খাবও নাজানে দিবও নাজানে আমাৰ সমাজত সেইটো চলি আছে আমাৰ বহুতে ধুনীয়াকৈ ৰান্ধি বাঢ়ি অন্নমুঠি দিওঁতে খাওক বুলি কৈ পেলাই দি থৈ আহে কিন্তু আপুনি খাওক বুলি দি থৈ যিমান সুস্বাদু অন্ন তৈয়াৰ নকৰক যদি আপুনি অকল খাওক বুলি কৈ দি থৈ আহে সেই অন্ন খাই কেতিয়াও সদৰ্ম সৃষ্টি হব নোৱাৰে কাৰণ অন্ন ৰন্ধন কৰোতে আপোনাৰ ব্ৰহ্মহত্যা পাপ হৈ আছে বুলি কৈছে গতিকে পাঁচ প্ৰকাৰ পাপেই আমাৰ গৃহস্থী ঘৰখনক ক্ৰিয়া কৰি থাকে জলকুম্ভ চুলীয়া বাঢ়ি ঢেঁকী পতা গৃহস্থৰ গৃহে শুনা এহি পঞ্চ গোটা এই পাঁচটা পাপ আপুনি কব নোৱাৰাকে ঘটি থাকে তাকে আন এটা ভাষাত কৈছে কন্দনী পেষনী চুলি কলসী মাৰ্জনী গৃহস্থৰ পঞ্চ হিংসা সিজে ৰাতি দি তাৰ দুখে গৃহবাসী স্বৰ্গক নাযায় কৃষ্ণ অৰ্থে কৰি পনো মুকুটি কপায় এই পাঁচটা দুখৰ কাৰণে আমাৰ গৃহস্থী ধৰ্মখন কন্দনী ঢেঁকীত ধান বনা মিক্সাৰত জলপান তৈয়াৰ কৰোতে ব্ৰহ্মহত্যা হয় পেখনি পটাত মছলা পিছা সৰিয়হ পিছা আদা পিছা কৰি ৰন্ধন কৰোতে তাত ব্ৰহ্মহত্যা হয় তাত পাপ লাগে চুলি জুহালত গেছত ৰন্ধনশালাত অন্ন তৈয়াৰ কৰোতে ব্ৰহ্মহত্যা হয় পাপ লাগে কন্দনী পেখনী চুলি কলসী কলহ বা কোনো পাত্ৰত পানী আনিলে চকুৰে মনিব নোৱাৰা জীৱাণু আহে সেইবোৰ গৰম কৰি মাৰি পেলোৱা হয় তাতো ব্ৰহ্মহত্যা পাপ লাগে পতা পতাত মছলা পিছা সৰিয়হ পিছা আদা পিছা কৰি ৰন্ধন কৰোতে আমাৰ ব্ৰহ্মহত্যা হয় পাপ লাগে তাৰ দুখে গৃহবাসী স্বৰ্গক নাযায় কৃষ্ণ অৰ্থে কৰি মনো মুকুটিক পায় আইগৰাকীয়ে যদি অন্নমুঠি দিওঁতে কৃষ্ণ বুলি কয় চাহপানীকণ দিওঁতে কৃষ্ণ বুলি কয় তামোলখন দিওঁতে কৃষ্ণ বুলি কয় জলপান দিওঁতে যদি কৃষ্ণ বুলি কৈ পেলাই দিব পাৰে তেতিয়াহলে হৰিনাম হুতাসন পাপ সুখাং বন খনে কটে দহি কৰে চান আপোনাৰ মুখৰ কৃষ্ণ শব্দটোৱে সেই সময়লৈকে হোৱা পাপবিলাক পুৰি পেলাই যেনেকৈ শুকান বনত জুই লাগিলে তৎক্ষণাত পুৰি যায় আইগৰাকীৰ মুখৰ কৃষ্ণ নামে পাপবিলাক পুৰি পেলায় আমাৰ এই অভ্যাসটো আমি কৰিব লাগিব যে আমি যিকোনো বস্তু দিওঁতে কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি দিব লাগিব কৃষ্ণ মন্ত্ৰবিহীন কোনো দ্ৰব্য শুদ্ধ নহয় কৃষ্ণ মন্ত্ৰ হীন দ্ৰব্য মতি তাৰ দুষ্টা অন্নজল সুৰা তাৰ কুকুৰৰ বিষ্টা আমাৰ শাস্ত্ৰত কৈছে যি গৰাকী আয়ে অন্ন দিওঁতে খাবলৈ দিওঁতে কৃষ্ণ বুলি নোকোৱাকৈ দিয়ে তেওঁ যিমান বনাই নিদিয়ক তেওঁৰ সেই অন্নখিনি কুকুৰৰ বিচাৰ নিচিনা অপবিত্ৰ বুলি কৈছে অৰ্থাৎ গৰুৰ গোবৰো গোবৰুৱাই খায় কৃষ্ণ মানে মানে হেৰি কুকুৰৰ বিচটা একোৱে নাখায় ইমান অপবিত্ৰ গতিকে আমাৰ কব নোৱাৰাকেই আমি খাবলৈ কেনেকৈ দিব লাগে কেনেকৈ খাব লাগে তাক নজনাকে আজি আমি খাই থকা হৈছে আপুনি যিটো অন্ন খাইছে বা জলপান বা কিবা প্ৰসাদ খাইছে আমাৰ শৰীৰত হাত ধাতু সৃষ্টি হয় অন্ন খালে প্ৰথমতে ৰস ৰসৰ পৰা তেজ তেজৰ পৰা মাংস মাংসৰ পৰা মেদ মেদৰ পৰা হাড় হাড়ৰ পৰা মৰ্যা মৰ্যাৰ পৰা শুক্ৰ শুক্ৰৰ পৰা আপোনাৰ পৰম ব্ৰহ্ম পৰম শক্তি সতি সন্ততি জন্ম হব আপুনি অন্ন কিমান শুদ্ধকে খাইছে অন্ন কিমান শুদ্ধকে তৈয়াৰ কৰিছে তাৰ ওপৰতে আপোনাৰ সতি সন্তানখিনি কিমান ভাল সন্তান জন্ম দিছে কিমান বেয়া সন্তান জন্ম দিছে তাৰ ওপৰত নিৰ্ভৰ কৰিব সেইকাৰণে আমি বৈবাহিক সমন্তৰ আগতেই ভাগৱত শুনি লৈ নিয়মবোৰ জানিব লাগিব ভাগৱত নুশুনা কোনো দম্পতীয়ে বৈবাহিক সম্পৰ্কৰ যিটো লক্ষ্য আৰু উদ্দেশ্যত শুদ্ধভাৱে উপনীত হ'ব নোৱাৰে আজি আমাৰ বহুত ডেকা গাভৰুৱে নাজানে কিয় বিয়া পাতিব লাগে আমাৰ ঋষিমুনিয়ে প্ৰশ্ন কৰিছে কিম অৰ্থে বিবাহ বিয়া পাতিব লাগে যে আমি কিয় বিয়া পাতিব লাগে ঋগ বেদত কৈছে অথ প্ৰচাবত স্বৰ্ব যত জয়াং নবিন্দতে যত জয়াংবিন্দতে অথ প্ৰজায়তে তহি স্বৰ্ব ভৱতীৰ কিয় বিয়া পাতিব লাগে বৈবাহিক সম্পৰ্কৰ দ্বাৰা আমি প্ৰত্যেকেই নিজৰ নিজৰ বংশবিলাক অনাগত জীৱনত এই পৃথিৱীত এৰি থৈ যাবৰ কাৰণে পুত্ৰ কইনা জন্ম দিবৰ কাৰণে বিয়া পাতিব লাগে কিম অৰ্থে বিবাহম পুত্ৰাৰ্থে বিবাহম কিয় বিয়া পাতিব লাগে পুত্ৰ কইনা জন্ম দিবৰ কাৰণে বিয়া পাতিব লাগে কিম অৰ্থে পুত্ৰম সেই পুত্ৰ আমাক কি কাৰণে প্ৰয়োজন পূৰ্নাম নৰকেই তাৰতে তিহি পুত্ৰাহা পূৰ্ণ নাম নৰকৰ পৰা পিতৃ মাতৃক উদ্ধাৰ কৰিবৰ কাৰণে আমি পুত্ৰ কন্যা জন্ম দিব লাগিব এই পূৰ্ণাম নৰক আমাৰ পিতৃ মাতৃ জীৱনলৈ কেতিয়া আহিব কালৰ অতৰ্কিত গতিত ষাঠি বছৰৰ পিছত এটাৰ পিছত এটাকৈ আমাৰ পিতৃ মাতৃ জীৱনলৈ পূৰ্ণাম নৰক নামি আহিব কেনেকৈ আজি দেখা কিচকিচিয়া চুলি কেইডাল ষাঠি বছৰৰ পিছত লাহে লাহে মৰাপাটৰ দৰে বগা হৈ যাব আজি দেখা কমনীয় দেহাটো লাহে লাহে সুতুৰা পৰিব আজি দেখা টান টান বস্তু চুবোৱা দাঁতকেইটা ষাঠি বছৰ পিছত লাহে লাহে ঢিলা হৈ আহিব সৰি পৰিব কমনীয় দেহাটো সুতুৰা সুতুৰ পৰিব দৃষ্টিশক্তি কমি যাব শ্ৰৱণ শক্তি কমি যাব বা গতি শক্তি কমি যাব সেই সময়ত আপুনি মই জন্ম দিয়া পুত্ৰ কইনাই বৃদ্ধ পিতৃ মাতৃক সেৱা শুশ্ৰূষা মৰম চেনেহ লালন পালন আদৰ সম্ভাষণ কৰিব লাগিব তাৰ কাৰণে আমি পুত্ৰ কইনাৰ জন্ম দিব লাগিব কিন্তু কোন পুত্ৰই আপোনাক সেই শুশ্ৰূষা কৰিব ভাগৱতে কৈছে পুত্ৰেও তৰাইবে বুলি শুনি আছা শাস্ত্ৰ বৈষ্ণৱ পুত্ৰকো লাগি গুলি আছে মাত্ৰ পুত্ৰই তৰাব বুলি শাস্ত্ৰত কৈছে সঁচা কিন্তু বৈষ্ণৱ পুত্ৰ জন্ম দিব লাগিব অবৈষ্ণৱ পুত্ৰ যদি উপজে বংশত স্বৰ্গ সন্তে পিতৃকো পেলাৱে নৰকত যদি অবৈষ্ণৱ পুত্ৰ জন্ম দিয়ে আপোনাৰ পিতৃ মাতৃ স্বৰ্গসুখত থাকিলেও তাক নৰকৰ দুখলৈ পঠিয়াই দিব আজি বহুতে পিতৃ মাতৃ বহুত সুখত আছিল এতিয়া বৃদ্ধ বয়সত বৃদ্ধাশ্ৰমত গৈ দুখ কষ্ট ভুগি আছে এয়া আমাৰ বহুত মানে অবৈষ্ণৱ পুত্ৰৰ চাৰিত্ৰিক বৈশিষ্ট গতিকে আমি কেনেকুৱা পুত্ৰ দিব লাগিব জন্ম দিব লাগিব যাহাৰ বংশতঃ হোৱে বৈষ্ণৱ এগুটি তাহাৰে সেই পুৰুষ উদ্ধাৰে কোট কোটি যাৰ বংশত এজন যদি বৈষ্ণৱ পুত্ৰ জন্ম দিব পাৰে প্ৰহলাদৰ দৰে কোটি কোটি পুৰুষ উদ্ধাৰ হব যদি নোৱাৰে তেতিয়া আমাৰ পিতৃ মাতৃ অৱস্থা কি হব আমাক বেদে কৈছে তাৱত ভ্ৰমণ কৃ সংচাৰে পিতৰ উপ পিণ্ড তৎপৰা যাগত কুলে ভক্তিযুক্ত চুত ন এইব্ৰজায় আপোনাৰ বংশত যদি আপুনি এটা বৈষ্ণৱ পুত্ৰ জন্ম নিদিয়াকে যদি আপুনি জীৱন পাৰ কৰিলে আপুনি সংসাৰ চক্ৰত অহা যোৱা কৰি থাকিব লাগিব পুনৰৱি জনমম পুনৰপি মৰণম পুনৰৱি জনমম পুনৰ সেই পিতৃ মাতৃ কেতিয়াও ভগৱন্তৰ ঠাইলৈ যাব নোৱাৰে তেতিয়াহলে বৈষ্ণৱ পুত্ৰ জন্ম দিবলৈ আমি কি কৰিব লাগিব আমাক ভাগৱতে কৈছে বিশিষ্ট পুণ্যাসে পাই বৈষ্ণৱ পুত্ৰক এতেকে ভজিব লাগে কৃষ্ণক মাত্ৰক কোনোবা দম্পতীয়ে যদি ভাল সন্তানৰ পিতৃ মাতৃ হব খুজিছে এক দেও এক সেউ একবিনে নাই কেও এক ভগৱন্তক শয়নে সপোনে স্নানে গুপ্য় স্থানে আমি চিন্তা কৰিবলৈ জানিব লাগিব আমাৰ সতি সন্তান জন্ম দিয়াৰ সময় বান্ধি দিয়া আছে ভাগৱতে সময় বান্ধি দিছে দাৰ্শনিক পণ্ডিতে সময় বান্ধি দিছে আমাৰ সূৰ্য উদয়ৰ পৰা সূৰ্যাস্তলৈ অষ্ট পোহৰ আঠটা পোহৰ আছে তাৰ ভিতৰত কোনটো পোহৰত আমি সৃষ্টি কাৰ্যত আগবাঢ়িব লাগিব সেই কথা আমাৰ নৱ দম্পতিসকলে জানিব লাগিব কাৰণ আমাৰ আঠটা পোহৰত এটা পোহৰত তিনি ঘণ্টাকৈ চৌবিশ ঘণ্টাত মানে আঠটা পোহৰ ভাগ কৰি দিছে সূৰ্য উদয়ৰ পৰা সূৰ্য অস্তলৈকে এই দিনৰ দিনৰ চোৱাত কোনো দম্পতীয়ে মানে সৃষ্টি কাৰ্যত আগ নাবাঢ়ে সূৰ্যাস্তৰ পৰা সূৰ্য আকৌ উদয় হোৱালৈকে এই চাৰি পোহৰত আগবাঢ়ে তাৰে দুটা পোহৰ আপুনি বাদ দি ল'ব লাগিব অৰ্থাৎ আপুনি প্ৰথম আহাৰ খোৱাৰ পিছত সেই আহাৰ সাত ধাটোলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত দুটা পোহৰ আপুনি অপেক্ষা কৰিব লাগিব আপোনালোকে ডায়েবেটিছ হোৱা মানুহবিলাকৰ নিচে জানে যে এবাৰ নোখোৱাৰ আগতে টেষ্টটো পৰীক্ষা কৰে আকৌ এবাৰ খোৱাৰ পিছত পৰীক্ষা কৰে কিমান সময় দিয়ে দুঘণ্টা তিনি ঘণ্টা সময় বা আঢ়ৈ ঘণ্টা সময়ৰ পিছত আকৌ আপুনি খোৱাৰ পিছত আপোনাক সেইটো পৰীক্ষা লয় তাৰমানে খোৱা দ্ৰব্যটো আপোনাৰ ব্ৰহ্মলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত তেজলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত আপোনাক অপেক্ষা কৰিব দিয়ে ঠিক তেনেকৈ আমি খোৱা অন্নটো যেনে সপ্তধাতুলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত দুটা পোহৰ আমাৰ দম্পতীসকলে বাদ দি ল'ব লাগিব তাৰপিছত তৃতীয় আৰু চতুৰ্থ পোহৰত যিবিলাক নৱদম্পতীয়ে সতি সন্তান জন্ম দিব যাব তেওঁলোকৰ মেধাৱী পণ্ডিত সুশ্ৰী মানে জ্ঞানী সৰ্বগুণাকৰ পুত্ৰ জন্ম দিব পাৰিব মনত ৰাখিব সকলো গুণৰ অধিকাৰী পুত্ৰ জন্ম দিব লাগিব কিন্তু তাৰ কাৰণে পুৰুষ প্ৰকৃতি সবা একমতী তেহে সিজিব হৰি ভকতী স্বামীয়ে জানে সময়ত যাব লাগে ভাৰজাই নাজানে কাৰোবাৰ ভাৰজাই জানে স্বামীয়ে নামানে তেতিয়াহলে কশ্যপৃষিৰ নিচিনা হব আপোনালোক আমাৰ অৱস্থা একেই হব কশ্যপৃষি দুজনী ভাৰজাই এজনী ডিতি এজনী অদিথি নাই অতিথিয়ে স্বামীৰ লগত মন মিলাই পুত্ৰ জন্ম দিছিল কাৰণে চব দেৱতা হল আৰু ডিতিয়ে সময় নুবুজাকৈ বলেৰে পুত্ৰ কামনা কৰাৰ কাৰণে অসুৰ জন্ম দিব লগা হ'ল যেতিয়া দেখি প্ৰাৰ্থনা কৰিবৰ কাৰণে উপাসনাৰ কাৰণে কৈছে সতিনীৰ পুত্ৰ হোৱা দেখি দ্বিতীয় একদম আগবেদি কৈছে নাই মোকো পুত্ৰদান দিয়া নাই নাই এইটো সময় হোৱা নাই এইটো ঈশ্বৰ উপাসনা সময় এইটো নাই নাই মোক দিবই লাগিব উপায়ন্তৰ হৈ মানে ভালদাৰ সন্তুষ্টিৰ কাৰণে পুত্ৰদান দিলে কিন্তু জন্ম কি হ'ল হিৰণাক্ষ হিৰণ্য কশিব মনত ৰাখিব গতিকে আমাৰ সন্তানসকলে যদি ভাগৱতৰ দৰ্শন নাজানে তেতিয়াও ভাল সন্তানৰ পিতৃ মাতৃ হ'ব নোৱাৰে এই কথা আমাক ভাগৱতে দিছে সেইকাৰণে আমি উঠি অহা প্ৰজন্মক আপোনালোকে প্ৰত্যেকখন সমাজে প্ৰত্যেকটো প্ৰাথমিকে মহা মহাপুৰুষ গুৰুজনাৰ মহান অৱদান নামঘৰত যাতে প্ৰথম স্কন্ধ ভাগৱতৰ পৰা ডেৰশ স্ক ভাগৱত পৰ্যন্ত যাতে আমি পুংখানুপুংখভাৱে আজিৰ দৰে পৰিৱেশ সৃষ্টি কৰি উঠি অহা প্ৰজন্মক যাতে আমি আধ্যাত্মিক আৰু নৈতিক জ্ঞান দিব পাৰোঁ তেতিয়াহে আপোনালোকৰ ঘৰখন আপোনালোকৰ সমাজখন আপোনালোকৰ পৰিৱেশটো আপুনি বিচৰা সুখ আৰু শান্তি ঐক্য আৰু সম্প্ৰীতি মিলা প্ৰীতিত থাকিব পাৰিব নহ'লে আপুনি তাত থাকি বসবাস নকৰি কৰিব নোৱাৰিব যেতিয়ালৈকে এইখন নদী বোৱাব নোৱাৰিব দেই আপোনালোকৰ গাঁওখনত ডাক্তৰ থাকিব পাৰে ইঞ্জিনিয়াৰ থাকিব পাৰে অফিচাৰ থাকিব পাৰে প্ৰবক্তা থাকিব পাৰে অধিবক্তা থাকিব পাৰে বুদ্ধিজীৱী থাকিব পাৰে জ্ঞানী থাকিব পাৰে মানি থাকিব পাৰে বহুত বহুত উচ্চ পদস্থ বিষয়ত চাকৰি কৰা লোক থাকিব পাৰে কিন্তু ইজনক দেখিলে যদি সিজনে সিফালে মুখখন ঘূৰাই দিয়ে ইজনৰ প্ৰতি যদি সিজনৰ সদ্ভাৱ নাই আমাৰ ভাগৱতে কৈছে সেইখন গাঁও ব্ৰহ্মাৰ ভুৱন ভৰিলেও সেই গাঁওখনত থকাৰ যোগ্যতা নাই নাই গতিকে সেইখন যোগ্যতা নাই যিখন পৰিয়াল বাহিৰৰ পৰা দেখিছে পকা ঘৰে দুৱাৰে গাড়ীয়ে মটৰে একেবাৰে নদন বদন হৈ আছে ভিতৰত সোমাই দেখিছে শাহু বোৱাৰীৰ মাজত মাত বোল নাই স্বামীতীৰ মাজত মনোমালিন ককাই ভাইৰ মাজত মিলা প্ৰীতি নাই গতিকে সেইখন ঘৰ যিমান পাৰ্থিৱ সম্পদেৰে সম্পদশালী নহওক কিম্বা সেইখন ঘৰত বসবাসৰ যোগ্যতা নাই বুলি ভাগৱতে সিদ্ধান্ত দিছে গতিকে সেইখন ঘৰ সেইটো পৰিয়াল সেইখন সমাজকো আমি ৰূপান্তৰ কৰি দিব পাৰিম পৰিৱৰ্তন কৰি দিব পাৰিম কেতিয়া যেতিয়া আজি নদীখন বোৱাব অ কৃষ্ণ নাম কীৰ্তনৰ নদী নাই জিঠানত ভকতৰ সংগ যত নাই ব্ৰহ্মাৰ ভুৱন ভৈলেও অপবিত্ৰ সিটো আদি যোগ্য নোহে নিৰ্দেশনা নজনা কোনো বিদ্যাবন্ত কোনো ধনৱন্ত মানুহে খোলা হাঁহি মাৰিব নোৱাৰে মনত ৰাখিবা দেই খোলা হাঁহি মাৰিব নোৱাৰে চেহেৰা ভাল কৰিব নোৱাৰে কাৰণ আপোনাৰ পাৰ্থিব ধন টকা পইচা আপোনাক স্থায়ী আনন্দ দিব নোৱাৰে যেতিয়ালৈকে সেই পাৰ্থিব সম্পদৰ লগত ভক্তি সম্পদ যেতিয়ালৈকে যোগ কৰিব নোৱাৰিব সম্পদকো জানা নুহি সম্পদ জানা আপদকো নুহি আপদ পৰম সম্পদ হৰি ভকতি আপদ জানা হৰি বীৰকতি যিখন ঘৰত ভক্তিহীন সুমংগলেই অমংগল সেইখন ঘৰত অমংগলৰ পৰা মুক্ত নহয় এটাৰ পিছত এটা অমংগলে দেখা দি থাকিব অমংগলেই সুমংগল কৃষ্ণৰ কীৰ্তনে আমাৰ অমংগল হ'লেও সুমংগল আহি যাব যদি কৃষ্ণৰ নাম যদি বিকাশ কৰিব পাৰে প্ৰকাশ কৰিব পাৰে ভকতৰ যদি পদ ধূলি পেলাব পাৰে